ইয়াৰ আগৰ ভিডিঅ'টোত আমি নাউন্সৰ বিষয়ে আলোচনা কৰিছিলোঁ। আমি নাউন্সৰ কিছুমান ৰুলছৰ বিষয়ে আলোচনা কৰিছিলোঁ। এই ভিডিঅ'ত আমি তাৰ পৰা কণ্টিনিউ কৰিছোঁ। যোনসকলে আমাৰ আগৰ নাউন পাৰ্ট 1 ভিডিঅ'টো চোৱা নাই তেওঁলোকক মই অনুৰোধ জনাম যে আমাৰ চেনেলত গৈ আগৰ ভিডিঅ'টো যাতে চাই লয়। আপোনালোকৰ এই ভিডিঅ'ৰ তেতিয়া ফ'ল' আপ কৰিবলৈ সুবিধা হ'ব। নেক্সট ৰুলত পৰে some nouns have two plural forms which have different meanings. অৰ্থাৎ কিছুমান নাউন্সৰ এটাতকৈ দুটা প্লুৰেল ফৰ্মছ থাকিব পাৰে যাৰ মিনিংবোৰ পৃথক হয়। যেনে ব্ৰাদাৰ, যদি আমি এছ লগাওঁ ব্ৰাদাৰ্ছ হয় আৰু সেইটো সন্স অফ দ্য ছেইম পেৰেণ্টছ, অৰ্থাৎ এজন অভিভাৱকৰ সন্তান বা দুই পুত্ৰ বা দুজনতকৈ অধিক পুত্ৰ। কিন্তু একেটা ৱৰ্ডকে যদি আমি কওঁ ব্ৰেডৰেন, এতিয়া ব্ৰেডৰেন ব্ৰাদাৰে প্লুৰেল ফৰ্ম হয়, কিন্তু ব্ৰেডৰেনে সন্স অফ ছেইম পেৰেণ্টছ নুবুজায়। অৰ্থাৎ এজন ব্যক্তিৰ পুত্ৰক মিন নকৰে। ব্ৰেডৰেনৰ অৰ্থ হ'ব মেম্বাৰ্ছ অফ ছ'চাইটি, কমিউনিটি অৰ ৰিলিজিয়াছ গ্ৰুপ, কোনোবা সম্প্ৰদায়, ধৰ্ম বা সমাজৰ কোনোবা গ্ৰুপক বুজাব। ঠিক তেনেকৈ ক্লথ, কাপোৰ আমি বুজোঁ। ক্লথত এছ লগালে ক্লথছ, যোনটোৱে আনষ্টিচ্ড ক্লথ অৰ্থাৎ নিচিলোৱা কাপোৰক বুজাব। কিন্তু একেটা ৱৰ্ডকে আমি যদি CLOTHES এছৰ সলনি ES যদি লগাওঁ তেতিয়াহ'লে সি বুজাব ষ্টিচ্ড ক্লথছ অৰ গাৰ্মেণ্টছ, অৰ্থাৎ চিলাই থোৱা কাপোৰ বা গাৰ্মেণ্ট। আৰু আছে যেনেকৈ ডাই, DIES যদি আমি কৰোঁ তেতিয়া বুজাব ষ্টাম্পছ, প্ৰিণ্টিং আৰু কইনিঙৰ বাবে ব্যৱহাৰ হোৱা ষ্টাম্প। কিন্তু তাৰ আৰু এটা প্লুৰেল ফৰ্ম ডাইচ বুজায়, যোনটো হ'ব স্মল কিউবছ ইউজড ইন গেমছ, পাশা বুলি আমি চবে চিনি পাওঁ। ইণ্ডেক্স, প্লুৰেল ফৰ্ম ইণ্ডেক্সেছ যদি কৰোঁ ES যদি লগাওঁ তেতিয়াহ'লে টেবলছ অফ কণ্টেণ্টছ ইন এ বুক, আমি কিতাপত পোৱা ইণ্ডেক্স যিটো আমি সাধাৰণতে জানো সেইটো বুজাব। কিন্তু INDICES ইণ্ডাইচেছ যদি কৰোঁ তেতিয়াহ'লে এলজেব্ৰাৰ চাইন, মেথমেটিক্সত পোৱা আমি যিটো দেখিছোঁ সেই ইণ্ডাইচেছ তাক বুজোৱা হ'ব। নেক্সট ৰুল, some nouns of Latin origin ending in UM are singular. They are made plural by replacing UM by A. কিছুমান নাউন্স আছে যোনবোৰ শব্দ লেটিন ভাষাৰ পৰা অহা বা সেই ভাষাৰ পৰা অহা শব্দ, আৰু সেই শব্দবোৰৰ বেকত যদি UM লাগি থাকে সেইবোৰ ছিংগুলাৰ হয়। সেই ৱৰ্ডবোৰক প্লুৰেল কৰিবলৈ হ'লে আমি UMটো আঁতৰাই A বহাই তাক প্লুৰেল কৰিব পাৰোঁ। যেনে ডেটাম, প্লুৰেল হ'ব ডেটা, ওভাম, ওভা, ডিক্টাম, ডিক্টা, ষ্ট্ৰেটাম, ষ্ট্ৰেটা, মেমৰেণ্ডাম, প্লুৰেল হ'ব মেমৰেণ্ডা, আৰু এজেণ্ডাম, প্লুৰেল হ'ব এজেণ্ডা। কিছুমান নাউন্স আছে একেই লেটিন ভাষাৰ পৰা উৎপত্তি হোৱা, আৰু সেই ৱৰ্ডবোৰ যোনবোৰ US বেকত যদি US আছে তেতিয়াহ'লে আমি তেওঁলোকক প্লুৰেল কৰিব পাৰিম USৰ সলনি I বহাই। যেনে ৰেডিয়াছ, প্লুৰেল হ'ব ৰেডি, চিলেবাছ, প্লুৰেল হ'ব চিলেবি। আকৌ কিছুমান নাউন্স যোনবোৰ নাউন্স গ্ৰীক অৰিজিন, some nouns of Greek origin end in IS are made plural by changing IS into ES, অৰ্থাৎ যোনবোৰ নাউনৰ বেকত IS আছিলে সেই ISখিনিক আমি প্লুৰেল কৰিব পাৰিম, অৰ্থাৎ IS থকা শব্দক আমি প্লুৰেল কৰিব পাৰিম ISৰ জেগাত ES বহাই। এক্সাম্পল এনালাইচিছ, এনালাইচিছ হৈ যাব, হাইপথেচিছ, হাইপথেচিছ হৈ যাব, ক্ৰাইচিছ, ক্ৰাইচিছ, বেচিছ, বেচিছ, থেচিছ, থেচিছ, OASIS, OSS। এইখিনি একেবাৰে কমন শব্দ। ইয়াৰ উপৰি আৰু শব্দ থাকে, তাৰ বাবে মই অনুৰোধ জনাম আপোনালোকক অকণমান ডিক্সনেৰী সহায় ল'বলৈ। এনে কিছুমান ৱৰ্ডত আমি প্ৰায় খেলি মেলি কৰোঁ। ঠিক তেনেকৈ যোনবোৰ শব্দৰ ON দেখা পাওঁ সেই ONটো আঁতৰাই A বহুৱাই আমি প্লুৰেল কৰিব পাৰোঁ। যেনে ফেনমিনন, ফেনমিনা, ক্ৰাইটেৰিয়ান, ক্ৰাইটেৰিয়া। Plurals of nouns of a single letter, a digit or some words, সেইখিনি আমি প্লুৰেল কৰিব পাৰিম এজ বহাই। যেনেকৈ if, ifs, BA, BAs,
10 এইটো নিউমাৰিক হয় সেইটোকে প্লুৰেল কৰিবলৈ 10s টেন্স বুজাম 5 UPSC এইটো এব্ৰিভিয়েশ্যন UPSCs হ'ব এছ বহাই পেলাই আমি প্লুৰেল কৰিব পাৰিম এইখিনি আৰু এটা নিয়ম এতিয়া আহোঁ আন এটা বিষয় আলোচনা কৰিবলৈ সেইটো হ'ল এপষ্ট্ৰফিৰ ব্যৱহাৰ ইউজ অফ এপষ্ট্ৰফি বা অফ প্ৰিপজিশ্যন অফ কেতিয়া ব্যৱহাৰ কৰা হয় নাউন্সৰ লগত First of all, apostrophe is used in the following ways to express possession. অৰ্থাৎ apostrophe আমি সকলোৱে জানো যে আমি ব্যৱহাৰ কৰোঁ apostrophic possession বুজাবলৈ অৰ্থাৎ কাৰোবাৰ বুজাবলৈ কিবা এটা বস্তু কাৰোবাৰ হয় যেনেকৈ ৰাম apostrophe আছে ৰামছ বুক অৰ্থাৎ ৰামৰ কিতাপ কিন্তু আমি কেতিয়াবা বুক অফ ৰাম এনেকৈও লিখিব পাৰোঁ তে কেনে ক্ষেত্ৰত apostrophe ব্যৱহাৰ হ'ব কেনে ক্ষেত্ৰত অফ ব্যৱহাৰ কৰিম সেয়া আমি বুজোঁ আহক ফাৰ্ষ্ট থিং ইজ In case of living things, অৰ্থাৎ জীৱৰ ক্ষেত্ৰত আমি ব্যৱহাৰ কৰিম apostrophe যেনে মোহন apostrophe as book মোহন's book that means মোহনৰ কিতাপ ঠিক তেনেকৈ a cow's horn cow apostrophe as cow's horn a woman's purse woman apostrophe as purse তে এইখিনি আমি লক্ষ্য কৰিছোঁ যে সকলোখিনি লিভিং থিংছ হয় অৰ্থাৎ জীৱিত বস্তু তো আমি এনেকৈ এটা কনক্লুড কৰিব পাৰোঁ এইটো এটা কথা আমি বুজি ল'ব পাৰোঁ যে লিভিং থিঙৰ ক্ষেত্ৰত জীৱিত বস্তুৰ ক্ষেত্ৰত আমি এপষ্ট্ৰফি ব্যৱহাৰ কৰোঁ 2 নম্বৰ ৰুল হ'ল if a plural noun ends in s or es is not added while using apostrophe with the plural form আন এটা নিয়ম হ'ল যে কোনোবা প্লুৰেল নাউনৰ শেষত যদি s বা es আছে তেতিয়াহ'লে এপষ্ট্ৰফি দি পেলাই আকৌ s দিয়া নহয় অৰ্থাৎ এপষ্ট্ৰফি কমাটো বহুৱাই আকৌ s লিখা নহয় তাৰ জেগাত আমি লিখিম ঠিক এনেকৈ বয়জ কলেজ এটা বয়জ এণ্ডত এছ আছে এটাকে এপষ্ট্ৰফি দি পেলাই আকৌ এছ দিয়াৰ দৰকাৰ নাথাকে আমি অকল কমা অৰ্থাৎ এপষ্ট্ৰফি কমাটো আমি ইউজ কৰি পেলাই এইটো প্লুৰেল কৰিব পাৰিম বয়জ কলেজ অৰ গাৰ্লছ কলেজ ক্ষমা কৰিব প্লুৰেল নকৰোঁ আমি ইয়াতে প্লুৰেল অলৰেডি হৈ আছে তো এইটো হ'ল বয়জ কলেজ আৰু গাৰ্লছ কলেজ এই ধৰণে আমি এইটো পজিশ্যন বুজাব পাৰোঁ নেক্সট কথা আছে when noun ends in hissing sound s is not added after apostrophe অৰ্থাৎ নাউনৰ শেষত যদি হিছিং চাউণ্ডৰ অৰ্থ হ'ল যেনেকৈ SSH অৰ্থাৎ শ চ এনেধৰণৰ যদি শব্দৰ উচ্চাৰণ কৰা হয় শব্দটোৰ শেষত তেতিয়াহ'লেও এপষ্ট্ৰফিৰ পিছত এছ দিয়া নহয় উদাহৰণস্বৰূপে ফৰ পিচ চেক এতিয়া পিচ ইটছ এ ৱৰ্ড যাৰ এণ্ডত আমি দেখা পাইছোঁ চাউণ্ড এটা হৈছে পিচ চ' সেই হিছিং চাউণ্ডটোৰ বেকত আমি এপষ্ট্ৰফি বহাই আকৌ এছ লিখাৰ প্ৰয়োজন নাথাকে চ' ফৰ পিচ চেক ঠিক তেনেকৈ ফৰ কনচাইন্স চেক ফৰ গুডনেছ চেক ফৰ জিচাছ চেক নেক্সট ৰুল এপষ্ট্ৰফি ইজ নট ইউজড উইথ নন লিভিং থিংছ ইনষ্টেড উই ইউজ অফ এতিয়া আমি অফনো কেতিয়া ব্যৱহাৰ কৰিম তো তাৰ উত্তৰটো হৈছে যে আমি অফ সাধাৰণতে ব্যৱহাৰ কৰিম যদি আমাক নন লিভিং থিংছ কিবা ৱৰ্ড দিয়া হৈছে যেনে টেবলছ লেগ বুলি আমি ক'লে ভুল হ'ব আমি তাৰ পৰিৱৰ্তে লিখিম লেগ অফ টেবল কিন্তু কিছুমান এক্সেপশ্যনছ কিছুমান নিয়ম থাকে যোনখিনি অকণমান মন কৰিবলগীয়া যোনখিনি এই ওপৰত উল্লেখ কৰা নিয়মৰ লগত মিল নাখায় সেইখিনি হৈছে when a non-living thing is personified অৰ্থাৎ কোনোবা নন লিভিং থিং যদি আমি পাৰ্চনিফাই কৰোঁ পাৰ্চনিফাই কৰাৰ অৰ্থ হ'ল এইটো এটা লিটাৰেৰী শব্দ সাহিত্যত ব্যৱহাৰ কৰা বস্তু হয় এক্সপ্ৰেশ্যন বুজাবলৈ কোনোবা এটা অজীৱিত বস্তুক যদি আমি জীৱিত বস্তুৰ দৰে ব্যৱহাৰ কৰা দেখুৱাওঁ বা নন লিভিং থিং এটাৰ ওপৰত আমি লিভিং থিং বা স্পেচিয়েলি পাৰ্চন হিউমেনৰ কেৰেক্টাৰিষ্টিক্স দি পেলাই আমি যদি কিবা এক্সপ্ৰেছ কৰিব বিচাৰোঁ তেতিয়া সেইটো পাৰ্চনিফিকেশ্যন বুলি কোৱা হয় যেনেকৈ এক্সাম্পল কাৰ্টুন বা এনিমেশ্যন পিকচাৰ মুভিত আমি দেখা পাওঁ যে ফৰ এক্সাম্পল কাৰ্ছ গাড়ী আছে ধৰক আৰু সেই গাড়ীখিনি কথা পাতিছে মানুহৰ দৰে ব্যৱহাৰ কৰিছে তেতিয়া এইটো এটা এক্সপ্ৰেশ্যন হয় আৰ্টিষ্টিক এক্সপ্ৰেশ্যন যোনটো আমি পাৰ্চনিফিকেশ্যন বুলি ক'ব পাৰোঁ মই জাষ্ট এক্সাম্পল দিছোঁ যাতে আপোনালোকে বস্তুটো অলপ সুবিধা পাই বুজি পাবলৈ তো সেই পাৰ্চনিফাই কৰিবলৈ যাওঁতে আমি এপষ্ট্ৰফি ব্যৱহাৰ হয়তো কৰিব পাৰোঁ যেনে Sun's fury, nature's love. এতিয়া Sun's fury হৈছে খং বেলিৰ খং নুঠে আমি সকলো জানো কিন্তু সেইটো এটা এক্সপ্ৰেশ্যন পয়েটিক এক্সপ্ৰেশ্যন হ'ব পাৰে বা ড্ৰামেটিক কিবা বস্তু বুজাবলৈ আমি তেনেকৈ ক'ব পাৰোঁ এটাকে যিহেতু ফিউৰি খং উঠা যিটো কেৰেক্টাৰিষ্টিক সেইটো বেলি দিয়া হৈছে সেইটো পাৰ্চনিফাই কৰা হৈছে বেলিক তেনে ক্ষেত্ৰত আমি Sun's fury এপষ্ট্ৰফি এছ বহাইছোঁ
তো সেইটো এটা এক্সেপশ্যন ঠিক তেনেকৈ নেচাৰ্ছ লাভ প্ৰকৃতিৰ প্ৰেম সাধাৰণতে জীৱিত বস্তুৰহে থকা দেখা যায় বা মানুহৰ প্ৰেম বা কোনোবা জীৱৰ প্ৰেম কিন্তু প্ৰকৃতি জীৱ নহয় বা প্ৰকৃতি এটা এবষ্ট্ৰেক্ট এটা নাউন তাক আমি কিন্তু দেখা নাই তো তেনেকৈ এবষ্ট্ৰেক্ট নাউনত নন লিভিং থিং এটাক আমি যদি পাৰ্চনিফাই কৰোঁ নেচাৰ্ছ লাভ আৰু প্ৰকৃতিৰ প্ৰেম বা প্ৰকৃতিয়ে প্ৰেম কৰিছে তেনেকুৱা এটা এক্সপ্ৰেশ্যনত আমি এপষ্ট্ৰফি এছ বহাব পাৰোঁ আশা কৰোঁ আপোনালোকে বুজা পাইছে নেক্সট এক্সেপশ্যন আছে নাউন্স ৰিলেটেড টু টাইম ৱেইট প্লেচ আৰু কিবা যদি নাউন আছে যোনখিনিয়ে সময় ওজন বা জেগাৰ কথা বুজায় তেতিয়াও আমি এপষ্ট্ৰফি ইউজ কৰিম ফৰ এক্সাম্পল আ ডেইজ লিভ আৰ্মছ লেংথ আ পাউণ্ডছ ৱেইট 7 o'clock এইখিনিও আমি এক্সেপশ্যন পাইছোঁ ডেইজ লিভ এতিয়া লিভ অফ এ ডে আমি নকওঁ আমি ডেইজ লিভ কওঁ চ' যিহেতু ডে ইটছ এ ৱৰ্ড ৰিলেটেড টু টাইম চ' আমি এপষ্ট্ৰফি এছ ইয়াত ব্যৱহাৰ কৰিছোঁ নেক্সট আছে এক্সেপশ্যন নাউন্স উইচ হেভ ৰেচপেক্টেবল ষ্টেটাছ এনেকুৱা যদি কিবা নাউন আছে যোনখিনি আমি সন্মান সহকাৰে ব্যৱহাৰ কৰোঁ তেতিয়াও আমি তেনে নাউনত আমি এপষ্ট্ৰফি এছ ব্যৱহাৰ কৰিম যেনে কোৰ্টছ অৰ্ডাৰ ডিউটিছ কল কোৰ্টছ হয় কোৰ্ট আমি সাধাৰণতে এটা এনেকুৱা এটা আমাৰ কাৰণে নাউন হয় যোনটো আমি বিৰাট ৰেচপেক্টফুলি সেইটো ইউজ কৰিম কওঁতে বা অফিচিয়েলি ফৰ্মেলি কওঁতে এটাকে কোৰ্ট নিচিনা ৱৰ্ড তাত এপষ্ট্ৰফি ইউজ কৰি পেলাই আমি পজেশ্যন বুজাব পাৰোঁ চ' কোৰ্টছ অৰ্ডাৰ ডিউটিজ কল ডিউটি দায়িত্ব বা কৰ্ম সেইটো আমি সাধাৰণতে ৰেচপেক্টফুলি ইউজ কৰাওঁ সেইবাবে ইয়াতো এপষ্ট্ৰফি ইউজ কৰা হৈছে নেক্সট আছে কিছুমান ফ্ৰেজৰ লগতো আমি এপষ্ট্ৰফি ইউজ কৰিম যেনে এট উইটছ এণ্ড উইদিন এ ষ্ট'নছ থ্ৰ' এইবোৰ কিছুমান ফ্ৰেজ হয় ইংলিছত ব্যৱহাৰ হোৱা তেনেকুৱা কিছুমান ফ্ৰেজৰ লগতো এপষ্ট্ৰফি ইউজ কৰিব পৰা যাব এইখিনি আছিলে কিছুমান এক্সেপশ্যনছ আৰু আছে যেনেকৈ উইথ হেভেনলি অবজেক্টছ যেনেকৈ ব্ৰহ্মাণ্ডত থকা কিবা বস্তুৰ ক্ষেত্ৰত আমি এপষ্ট্ৰফি এছ ইউজ কৰিম ফৰ এক্সাম্পল আৰ্থছ এটমছফিয়াৰ Saturn's ring, comet's path. So, নিশ্চয় আপোনালোকে বুজা পাইছে এইখিনি হেভেনলি অবজেক্ট চ' ইয়াৰ ক্ষেত্ৰতো আমি এপষ্ট্ৰফি ইউজ কৰিব পাৰোঁ এতিয়া আমি ডিছকাছ কৰোঁ কিছুমান ছিংগুলাৰ আৰু প্লুৰেল ফৰ্মছ আছে কিছুমান নাউনৰ যাৰ মিনিংবোৰ কমপ্লিটলি ডিফাৰেণ্ট হ'ব যেনে ছিংগুলাৰ ৱৰ্ডটোৰ মিনিং বেলেগ প্লুৰেল ফৰ্মটোৰ মিনিঙো কমপ্লিট বেলেগ হ'ব মই বুজাই দিছোঁ ধৰি লওক ৱৰ্ড এয়াৰ বতাহ কিন্তু যদি আমি প্লুৰেল কৰি দিওঁ এয়াৰ্ছ তেতিয়াহ'লে তাৰ মিনিংটো সম্পূৰ্ণ বেলেগ হৈ যায় আমি সাধাৰণতে এয়াৰ বতাহৰ প্লুৰেল ফৰ্ম ইউজ নকৰোঁ সেইকাৰণে আমি কিছুমান ক্ষেত্ৰত অকণমান সতৰ্ক হ'ব লাগিব যে সেই ৱৰ্ডটো ভুল বুলি ধৰিব নোৱাৰোঁ তাৰ প্লুৰেল ফৰ্ম যদিও ই হয় কিন্তু মিনিংটো তাৰ এক্সপ্ৰেশ্যনটো তাৰ বেলেগ হৈ যায় এয়াৰ্ছে বুজাব ফল্ছ ৱে অফ বিহেভিং অৰ্থাৎ ব্যৱহাৰ পাতিত অলপ ভুলকৈ কৰা বা বেয়া ব্যৱহাৰ কৰা ভুল ব্যৱহাৰ কৰা এয়াৰ্ছ বুলি কোৱা হয় ঠিক তেনেকৈ ৰিটাৰ্ণ আমি জানো ৰিটাৰ্ণৰ মিনিং উভতি অহা কিন্তু ৰিটাৰ্ণছ এছ যদি লগাই দিওঁ ৱৰ্ডটো সেইটোৱে হয় ৰিটাৰ্ণে হয় জাষ্ট এছ লগাই প্ৰুৱেল কৰা হ'ল কিন্তু ইয়াৰ অৰ্থটো কিন্তু বেলেগ হ'ব ৰিটাৰ্ণছৰ অৰ্থ হ'ব কেলকুলেশ্যন অফ ইনকাম আমি জানো বিজনেছত ইউজ কৰোঁ ৰিটাৰ্ণছ কিমান হ'ল এই বছৰৰ ৰিটাৰ্ণছ চ' দেট ইজ একচুৱেলি কেলকুলেশ্যন অফ ইনকাম নট আ লিটাৰেল ৰিটাৰ্ণ সঁচাকৈ উভতি অহা নুবুজায় টোটেল প্ৰফিট বা ইনকামৰ কেলকুলেশ্যন এনেকুৱা ধৰণৰ ক্ষেত্ৰতহে ইউজ কৰা হ'ব ৰিটাৰ্ণছৰ অৰ্থ ঠিক তেনেকৈ আইৰণ কিন্তু আইৰনছ বুলি ক'লে শ্বেকলছ বুজাব চেণ্ডছ ক'লে ডেজাৰ্ট বুজাব এবিউচেছ মানে ইভিল ৱৰ্ডছ বেয়া শব্দ ব্যৱহাৰ কৰা গুড ভাল বুজায় কিন্তু গুডছ ক'লে আমি জানো মুভেবল প্ৰপাৰ্টি বস্তু বুজাব ইফালে এডোখৰ পৰা আন ঠাইলৈ লৈ যাব পৰা বস্তু গুডছ বুলি কোৱা হয় ৱাটাৰ আৰু ৱাটাৰ্ছ বুলি ক'লে প্লুৰেল ফৰ্ম বহুত পানী নুবুজায় সাগৰহে বুজায় ৱৰ্ক কাম ৱৰ্কছ ক'লে অকল লিখিত কামক বুজাব লিটাৰী পিচেছ সাহিত্যত ব্যৱহাৰ কৰা ফ্ৰুটছ লিখিলে আমি ৰিজাল্ট বুজিম পেইন এছ যদি লগাওঁ পেইনছ যদি হয় তেতিয়া আমি ট্ৰাবল টেকিং কষ্ট পোৱা বা কষ্ট কৰা কষ্ট লোৱা বুজিম এইখিনিতে এটা ইম্পৰ্টেণ্ট ইনফৰ্মেশ্যন দিব খোজোঁ যে আমাৰ যিটো অফিচিয়েল এপ
Edustation সেইটো আপোনালোকে প্লে ষ্ট'ৰৰ পৰা ডাউনলোড কৰিব পাৰিব নহ'লে আমাৰ এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনতো লিংক দিয়া আছে যাৰ জৰিয়তে আপোনালোকে কোৰ্চৰ লিংক বা এপ্লিকেশ্যনৰ লিংকটো চাব পাৰিব এইটো ইনষ্টল কৰাৰ পিছত আপোনালোকে বিভিন্ন ধৰণৰ কোৰ্চসমূহ এভেইলেবল পাব যেনে ADRE, APSc, CSAT, CTET হওক আছাম পুলিচ হওক নেট বেংকিং বা মক টেষ্ট হওক বা বিভিন্ন বুকছ বা ৰেকৰ্ডেড ভিডিঅ'ছখিনি আপোনালোকে এই কণ্টেণ্ট লিষ্টৰ থ্ৰুৱেদি আপোনালোকে চাব পাৰিব এই ফাইলছখিনি আপোনালোকে চেক কৰি চাব পাৰে দুই এটা তাতে আপোনালোকে ফ্ৰী কণ্টেণ্টটো পাব ফ্ৰী কণ্টেণ্টখিনি চেক কৰি যদি আপোনালোকে ভাবে যে এই কোৰ্চসমূহ আপোনালোকে ল'ব বিচাৰিছে তেনেহ'লে আপোনালোকে অ'ভাৰভিউত যদি যায় অ'ভাৰভিউত গৈ পেলাই আপোনালোকে এনৰোল কৰিব পাৰিব যদি এই অ'ভাৰভিউ লিষ্টখন লাষ্টৰ ফালে যায় স্ক্ৰল ডাউন কৰিলে আপোনালোকে কুপন কোড পেনেল এটা পাব য'ত আপোনালোকে আশুতোষ 20 মোৰ নামত এই কোডটো পুট কৰিলে 20% ডিছকাউণ্ট পাব ইনিচিয়েলি এই কোৰ্চটোত 50% ডিছকাউণ্ট দি থোৱা আছিলে বাট এই কোডটো দিলে আৰু এডিশ্যনেল 20% ডিছকাউণ্ট দিয়া হ'ব তাৰপিছত আপোনালোকে বাই নাও কৰিলে আপোনালোকৰ ফোন নম্বৰ ইমেইল ID বা দৰকাৰী এই ডিটেইলছসমূহ দিব তাৰপিছতে এটা OTP ভেৰিফিকেশ্যন কৰিব লাগিব এই OTPটো আপোনালোকে SMS-ৰ থ্ৰুৱেদি পাব আৰু ভেৰিফিকেশ্যন কৰাৰ পিছত আপোনালোকে এপ্লিকেশ্যনটো এক্সেছ কৰিব পাৰিব তাৰ পিছতে আপোনালোকে দেখাব পে'মেণ্ট গেটৱে এটা খোল খাব আৰু পে'মেণ্ট গেটৱে আপোনালোকে কাৰ্ড পে'মেণ্ট বা যিকোনো এপৰ থ্ৰুৱেদি বা জিপে' হওক তাৰ থ্ৰুৱেদি পে' কৰিব পাৰিব আৰু পে' কৰাৰ পিছত যিটো পে'মেণ্ট হয় সেই পে'মেণ্টৰ স্ক্ৰীনশ্বটটো এই দিয়া নম্বৰটো 8404096953 এটা স্ক্ৰীনশ্বট পঠিয়াব স্ক্ৰীনশ্বটটো পঠিওৱাৰ পিছত আপোনালোকে এপটোৰ এক্সেছ পাব আপোনালোকে যদি এপটো ইনষ্টল কৰি থৈছে তেতিয়াহ'লে সেই এপটো এটা মোবাইল ভেৰিফিকেশ্যনৰ থ্ৰুৱেদি য'ত এটা OTP দৰকাৰ হ'ব সেইটো দি পেলাই এই প্ৰথম ইণ্টাৰফেচটোত আপোনালোকে হোম ক্লিক কৰিব পাৰিব তাৰপিছত প্ৰফাইলত ক্লিক কৰিলে আপোনালোকে দেখা পাব যে আপোনালোকৰ এনৰোল্ড কোৰ্চসমূহ ইয়াত ভিজিবল হৈ আছে ইয়াতে আপোনালোকে বিভিন্ন ধৰণৰ মক টেষ্ট হওক ৰেকৰ্ডেড ভিডিঅ'জ হওক বাকী সকলো ধৰণৰ ছাৰ্ভিচৰ ভিডিঅ'জ বা পেকেজখিনি ইয়াতে এক্সেছ কৰিব পাৰিব যিসকলে এই আমাৰ এডুষ্টেশ্যনক ৱেবছাইটৰ থ্ৰুৱেদি এক্সেছ কৰিব বিচাৰিছে তেওঁলোকে আমি দিয়া নম্বৰটো য'ত আপোনালোকে স্ক্ৰীনশ্বট পঠিয়াইছিলে সেই নম্বৰৰ জৰিয়তে আপোনালোকক সুবিধা দিয়া হ'ব কিদৰে আপোনালোকে ৱেবছাইটত PC থ্ৰুৱেদি এডুষ্টেশ্যনক এক্সেছ কৰিব পাৰিব আশা কৰোঁ আমাৰ এই গোটেই প্ৰচিডিউৰখিনি আপোনালোকৰ কাৰণে যথেষ্ট সুবিধাজনক হ'ব ধন্যবাদ